নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকক জনাম 2021ৰ নিউ ডিজাইৰখনৰ বিষয়ে। ভি এক্স আই হওক বা এল এক্স আই হওক, কোনটো মডেলত কিমান দাম, এক্স-শ্ব'ৰুম প্ৰাইচ, ইঞ্চুৰেঞ্চ, আৰ টি অ', কিমান পইচা খৰচ আহে আৰু কিমান টকা মিনিমাম ডাউন পে'মেণ্ট দিলে আপুনি গাড়ীখন ল'ব পাৰিব, সকলোখিনি জনাব চেষ্টা কৰিম। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। সন্মুখৰ ফালৰ পৰা লুকচটো বহুত সুন্দৰ, দেখিবলৈ খুব ভাল লগা হৈ আছে। ফ্ৰণ্টৰ গ্ৰিলটোত আপোনাৰ নিকেলিং বিটৰ সহায়ত আপোনাৰ গোটেই এটা গাৰ্নিছ লগাই দিয়া হৈছে। তাৰ কাৰণে আপোনাৰ বাম্পাৰৰ যিটো লুকচটো দেখি বহুত ধুনীয়া সুন্দৰ হৈ আছে। ফগলাইটৰ কভাৰটোতো আপোনাৰ নিকেলিং এটা গাৰ্ড লগাই দিয়া হৈছে, খুব সুন্দৰ লাগে দেখিবৰ কাৰণে। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিব। যদি ভাল লাগে আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব। এতিয়া আহোঁ মেইন কথালৈ। আহক, এলেক্সাই মডেলটোত আপোনাৰ এক্স শ্ব'ৰুম প্ৰাইচ হৈ যাব 5,93,948 rupees, ইঞ্চুৰেঞ্চত হৈ যাব 28,909 rupees, আৰ টি অ'ত আপোনাৰ চাৰ্জেছ আহিব 31,262 rupees, আদাৰ কষ্ট আপোনাৰ ফাইল চাৰ্জ হৈ যাব, ফাষ্টটেগ এইবোৰ আদাৰ চাৰ্জত ধৰি লৈ পেলাই আপোনাৰ 1,500 খৰচ আহিব। টোটেল আপোনালোকৰ অনৰোড প্ৰাইচ হৈ যাব 6,55,619 rupees। এইটো এমাউণ্ট দি পেলাই আপুনি ডিলাৰৰ পৰা গাড়ীখন লৈ যাব পাৰিব। যদি আপোনালোকে মিনিমাম 2,00,000 টকাৰো যদি ডাউন পে'মেণ্ট কৰে, তেতিয়া 8.5 ইণ্টাৰেষ্ট ৰেট হিচাপত আপোনাৰ মান্থলি আপোনাৰ EMI আহিব 9,347 rupees পাৰ মান্থলি 5 ইয়াৰলৈকে আহি থাকিব এইটো EMI। যদি আমি Vxi-খনৰ কথা ক'ব যাওঁ, Vxi-খনৰ আপোনাৰ শ্ব'ৰুম প্ৰাইচ আহিব 6,91,448 rupees, ইঞ্চুৰেঞ্চ চাৰ্জ আহিব আপোনাৰ 31,540 rupees, আৰ টি অ' চাৰ্জেছ আহিব 35,841 rupees, আদাৰ কষ্ট আহিব 1,500, অনৰোড প্ৰাইচ হৈ যাব 7,60,330 rupees। যদি মিনিমাম ডাউন পে'মেণ্ট আপুনি 2,20,000 কৰে, তেনে 5 বছৰলৈ আপোনাৰ EMI আহিব মান্থলি 11,085 rupees। যদি আমি সেইটো ডাউন পে'মেণ্টতে আপোনাৰ 4 বছৰলৈ হিচাপ কৰিব যাওঁ, 4 বছৰলৈ হিচাপ কৰিলে আপোনাৰ আহিব মান্থলি 13,394 rupees 4 বছৰলৈ মান্থলি আহি থাকিব। তে বন্ধুসকল, আজি ভিডিঅ'টো ইমানেই। যদি ভাল লাগিলে আপোনাৰ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাব অধিক তথ্যৰ বাবে। আকৌ লগ পাম নেক্সট ভিডিঅ' এটা সৈতে।